এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো মৃদুলা দাসে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, গুৱাহাটী মহানগৰীক স্মাৰ্ট চিটি হিচাপে গঢ়ি তোলাৰ প্ৰস্তাৱত সন্নিৱিষ্ট প্ৰাথমিক প্ৰকল্পসমূহ শীঘ্ৰে ৰূপায়ণ কৰিবলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ, ৰাজ্যৰ মীন বিভাগে সকলো ঠাইতে একে প্ৰজাতিৰ মাছৰ সমমূল্য নিৰ্ধাৰণ কৰাৰ বাবে নীতি প্ৰণয়নৰ কথা বিবেচনা কৰিছে বুলি বিভাগীয় মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ প্ৰকাশ, অসমত কোভিডৰ সংক্ৰমণ 3.26% হ্ৰাস, আৰোগ্যৰ হাৰ 86.97%, কোভিড 19 পৰিস্থিতিৰ বাবে শিলচৰৰ অসম বিশ্ববিদ্যালয়ৰ স্নাতক পৰ্যায়ৰ সকলো পৰীক্ষা বাতিল, আৰু কামৰূপ আৰু কামৰূপ মহানগৰ আৰক্ষীৰ যুটীয়া অভিযানত নগদ ধনসহ বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ। কৰোণা ভাইৰাছৰ সংক্ৰমণ ৰোধ কৰাৰ বাবে আমি শ্ৰোতাসকলক নিজৰ সুৰক্ষাৰ ক্ষেত্ৰত কোনোধৰণৰ অৱহেলা নকৰিবলৈ তথা সকলো ধৰণৰ প্ৰতিৰোধমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো। তদুপৰি কোভিড 19ৰ প্ৰথম পালি প্ৰতিষেধক গ্ৰহণ কৰা 18 বছৰৰ ঊৰ্ধৰ প্ৰতিগৰাকী লোককে নিৰ্ধাৰিত সময়ত দ্বিতীয় পালি গ্ৰহণ কৰিবলৈকো আমি অনুৰোধ জনাইছো। মাস্ক পৰিধান কৰক, দুগজ দূৰত্ব বৰ্তাই ৰাখক, হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক। কেন্দ্ৰীয় চৰকাৰে কোভিড 19 মহামাৰীৰ প্ৰত্যাহ্বানৰ মুখামুখি হ'ব পৰাকৈ সকলো ধৰণৰ প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিছে। এই সম্বন্ধীয় যিকোনো প্ৰশ্নৰ উত্তৰৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় পৰ্যায়ৰ 011-239-78046 অথবা 1075 নম্বৰত আৰু অসমৰ ক্ষেত্ৰত 104 নম্বৰত ফোন কৰিব পাৰিব। অসম চৰকাৰে গুৱাহাটী মহানগৰীক স্মাৰ্ট চিটি হিচাপে গঢ়ি তোলাৰ বাবে প্ৰস্তাৱত সন্নিৱিষ্ট প্ৰাথমিক প্ৰকল্পসমূহ শীঘ্ৰে ৰূপায়ণ কৰিবলৈ নিৰ্দেশ দিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰী অশোক সিংহালৰ উপস্থিতিত বিভাগটোৰ অধীনত ৰূপায়িত কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰকল্পৰ পৰ্যালোচনা কৰি এই নিৰ্দেশ দিয়ে। মুখ্যমন্ত্ৰীয়ে স্মাৰ্ট চিটি প্ৰকল্পৰ কাম কাজৰ বুজ লৈ মহানগৰীৰ ষ্ট্ৰীট লাইট প্ৰকল্পৰ কাম শীঘ্ৰে সম্পূৰ্ণ কৰাৰ বাবে নিৰ্দেশ দিছে। ডঃ শৰ্মাই অসম নগৰ আন্তঃগাঁথনি বিনিয়োগ কাৰ্যসূচী, গুৱাহাটী মহানগৰ উন্নয়ন প্ৰাধিকৰণ আৰু গুৱাহাটী পৌৰ নিগমৰ কাম কাজৰ বুজ লয়। অসম নগৰ আন্তঃগাঁথনি বিনিয়োগ কাৰ্যসূচীৰ অধীনত হাতত লোৱা ডিব্ৰুগড় চহৰৰ গোটা আৱৰ্জনা নিষ্কাশন ব্যৱস্থাপনা আৰু চহৰখনৰ সুৰক্ষাৰ লগতে নলা নৰ্দমাৰ প্ৰকল্পৰ কাম সময়মতে কৰিবলৈ তেওঁ নিৰ্দেশ দিয়ে। ইপিনে গুৱাহাটী মহানগৰী ব্ৰহ্মপুত্ৰৰ সংলগ্ন ভূখণ্ডত যিকোনো নিৰ্মাণ কাৰ্য বন্ধ কৰি ব্ৰহ্মপুত্ৰৰ পাৰ যথাসম্ভৱ মুকলি কৰা আৰু মহানগৰীখনত অধিক সংখ্যক মুকলি ঠাই আৰু উদ্যান গঢ়ি তোলাৰ ওপৰত মুখ্যমন্ত্ৰীয়ে গুৰুত্ব আৰোপ কৰে। একেদৰে গুৱাহাটী পৌৰ নিগমৰ নিজা ৰাজহ বৃদ্ধিৰ বাবে জৰুৰী পদক্ষেপ লোৱাৰ লগতে নিগমৰ অনাদায় পৌৰ কৰসমূহ শীঘ্ৰে আদায়ৰ ব্যৱস্থা কৰিবলৈকো ডঃ শৰ্মাই নিগমৰ আয়ুক্তক নিৰ্দেশ দিছে। অসম চৰকাৰৰ মীন বিভাগে ৰাজ্যৰ সকলো ঠাইতে একে প্ৰজাতিৰ মাছৰ সমমূল্য নিৰ্ধাৰণ কৰাৰ বাবে নীতি প্ৰণয়নৰ কথা বিবেচনা কৰিছে। বন, মীন আৰু আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যই কালি আকাশবাণীৰ দৃষ্টিপাত অনুষ্ঠানত এই বিষয়ে প্ৰকাশ কৰে। তেওঁ কয় যে নিজে ব্যয় নকৰাকৈ প্ৰাকৃতিক উৎসত উৎপাদিত মাছ আৰু মীন পালন কৰাসকলে উৎপাদন কৰা মাছৰ উৎপাদন ব্যয়ৰ তাৰতম্য থাকে। এই কথাটো বিবেচনা কৰি নীতি প্ৰণয়ন কৰাৰ ব্যৱস্থা কৰা হ'ব বুলি মীন মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। ইপিনে বন বিভাগৰো দায়িত্বত থকা মন্ত্ৰীগৰাকীয়ে লগতে কয় যে এটা ৰাষ্ট্ৰীয় জৰীপ অনুসৰি ৰাজ্যখনত যোৱা 5 বছৰত সেউজ আৱৰণ 2200 বৰ্গ কিলোমিটাৰলৈ বৃদ্ধি হৈছে। বিগত 5টা বছৰত চৰকাৰে ৰাজ্যখনত সেউজ আৱৰণ বৃদ্ধিৰ বাবে 10 কোটি গছপুলি ৰোপণ কৰিছে বুলিও মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে। ইপিনে আবকাৰী বিভাগে 3000 কোটি টকা ৰাজহ সংগ্ৰহ কৰিবলৈ সমৰ্থ হৈছে বুলি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। তেওঁ কয় যে চৰকাৰে গ্ৰহণ কৰা ব্যৱস্থাৰ ফলত ৰাজহ ফাঁকি হ্ৰাস পোৱাৰ বাবে বিভাগটোৰ ৰাজহ সংগ্ৰহ বৃদ্ধি হৈছে। অসমত কোভিডৰ সংক্ৰমণ 3.26% হ্ৰাস পাইছে। ৰাজ্যখনত কালি পৰীক্ষা কৰা 115,968 নমুনাৰ ভিতৰত 3,781 জনৰ দেহত কোভিডৰ উপস্থিতি ধৰা পৰিছে। ইয়াৰে ভিতৰত 267 জন কামৰূপ মহানগৰ জিলাৰ। ইয়াৰ বিপৰীতে কালি 3,099 জন কোভিড ৰোগীক চিকিৎসালয়ৰ পৰা অব্যাহতি দিয়া হয়। ইয়াকে লৈ ৰাজ্যখনত বৰ্তমানলৈ সুস্থ হৈ উঠা লোকৰ সংখ্যা 3,76,000 অতিক্ৰম কৰিছে। ইয়াৰ লগে লগে ৰাজ্যখনত আৰোগ্যৰ হাৰ 86.97% হৈছেগৈ। ৰাজ্যখনত সম্প্ৰতি 51,403 জন সক্ৰিয় কোভিড ৰোগী আছে। ৰাজ্যখনত কালিৰ দিনটোত 44 জন লোকে এই ৰোগৰ ফলত প্ৰাণ হেৰুৱায়। ইয়াকে লৈ ৰাজ্যখনত এতিয়ালৈকে এই ৰোগত মৃত্যু হোৱা লোকৰ সংখ্যা 3,621 হৈছেগৈ।
কামৰূপ জিলাত ক্ৰমান্বয়ে কৰোণাৰ সংক্ৰমণ হ্ৰাস পাইছে। জিলাখনত কালিৰ দিনটোত 189 জন লোক কৰোণাত আক্ৰান্ত হোৱাত মুঠ আক্ৰান্তৰ সংখ্যা 14219 হৈছেগৈ। জিলাখনত কালি এজন লোকৰ কৰোণাত আক্ৰান্ত হৈ মৃত্যু হয়। ৰঙিয়া মহকুমাত কালি 527 জন লোকৰ ৰেপিড এণ্টিজেন টেষ্ট কৰাত 53 জনৰ দেহত এই ভাইৰাছৰ সংক্ৰমণ ধৰা পৰিছে। বৰ্তমানলৈকে ৰঙিয়া মহকুমাত মুঠ আক্ৰান্তৰ সংখ্যা 883 হৈছেগৈ। কালিৰ দিনটোত 70 জন লোক সুস্থ হৈ উঠিছে। ওদালগুৰি জিলাত কালি 30 জন লোকৰ দেহত কৰোণা ভাইৰাছৰ উপস্থিতি ধৰা পৰিছে। ইয়াকে লৈ জিলাখনত সক্ৰিয় কোভিড ৰোগীৰ সংখ্যা 702 বৃদ্ধি হৈছে। জিলাখনত বৰ্তমানলৈ মুঠ 2718 জন লোক কৰোণাত আক্ৰান্ত হৈছিল যদিও ইয়াৰে 1959 জনে আৰোগ্য লাভ কৰিছে। জিলাখনত কালিৰ দিনটোত কৰোণাত আক্ৰান্ত হৈ 1 জন লোকৰ মৃত্যু হৈছে। স্বাস্থ্য বিভাগৰ তথ্য অনুসৰি জিলাখনত বৰ্তমানলৈ 82,299 জন ব্যক্তিক কোভিডৰ প্ৰতিষেধক প্ৰদান কৰা হৈছে। দৰং জিলাত কালিৰ দিনটোত 82 জন লোক কৰোণাত আক্ৰান্ত হোৱাত জিলাখনত সক্ৰিয় ৰোগীৰ সংখ্যা 1,227 হৈছে। ইয়াৰে 153 জন চিকিৎসালয়ত ভৰ্তি হৈ থকাৰ বিপৰীতে 1,076 জন আক্ৰান্ত ঘৰতে আছুতীয়াকৰণত আছে। জিলাখনত কৰোণাত আক্ৰান্ত হৈ কালি 1 জন লোকৰ মৃত্যু হয়। ইয়াকে লৈ কোভিডৰ দ্বিতীয় ঢৌত মৃত্যু হোৱা লোকৰ সংখ্যা 65 বৃদ্ধি হৈছে। বৰ্তমানলৈ জিলাখনত 4,716 জন লোক সুস্থ হৈ উঠিছে। ৰাজ্যখনত কৰোণাৰ সংক্ৰমণ হ্ৰাস পালেও স্বাস্থ্য বিভাগে সম্পূৰ্ণ সতৰ্কতা অৱলম্বন কৰিছে। সেয়েহে এতিয়াৰে পৰা কোভিড ৰোগীৰ গৃহ আছুতীয়াকৰণ নিষিদ্ধ কৰা হৈছে। লক্ষণযুক্ত কোভিড ৰোগী আৰু জটিল ৰোগত ভোগা কোনো লোকৰ দেহত কোভিডৰ উপস্থিতি ধৰা পৰিলে ব্যক্তিজন চিকিৎসালয়ত ভৰ্তি হোৱাটো বাধ্যতামূলক কৰা হৈছে। আকাশবাণী গুৱাহাটী কেন্দ্ৰই কোভিডৰ বিৰুদ্ধে সজাগতা সৃষ্টিৰ উদ্দেশ্যে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে। এই জটিল পৰিস্থিতিত শিশুসকলৰ মাজত উপযুক্ত খাদ্যাভ্যাস গঢ়ি তোলাৰ লগতে তেওঁলোকৰ দেহত কোনো ধৰণৰ লক্ষণে দেখা দিলে ল'বলগীয়া সাৱধানতা সম্পৰ্কে শিশুৰোগ বিশেষজ্ঞ ডাক্তৰ নিবেদিতা গোস্বামীয়ে এইদৰে কয়। প্ৰথমতে মই সকলো মাতৃ পিতৃক ক'ব বিচাৰিছো যে যদি আপুনি আপোনাৰ শিশুটিক কোভিডৰ পৰা বচাই ৰাখিব বিচাৰিছে, আপোনাৰ শিশুটিক অভ্যাস কৰাব লাগিব কিদৰে ভালকে মাস্ক পিন্ধিব লাগে, কিদৰে ভালকে হাত ধুব লাগে আৰু হাত চেনিটাইজ কৰিব লাগে। শিশুটিক শিকোৱাৰ লগে লগে আপুনিও আৰু আপোনাৰ ফেমিলিৰ গোটেই মানুহখিনিয়ে যাতে এই অভ্যাসখিনি ভালকে পালন কৰে। এই লগতে ক'ব বিচাৰিম দ্বিতীয়তে কি কোভিডৰ সময়ত যাতে আপুনি আপোনাৰ শিশুটিক ভালদৰে পুষ্টিকৰ আহাৰ এটা দিয়ে, বতৰৰ ফল চব্জি খাব শিকায়, খুব বেছি পৰিমাণে পানী ORS যাতে আপোনাৰ শিশু খাব পাৰে। ইয়াৰ পিছতো যদি আপোনাৰ শিশুটিৰ গাত কিছুমান কোভিডৰ লক্ষণ দিয়ে যেনে জ্বৰ চৰ্দি কাহ ডিঙিৰ বিষ মাথাৰ বিষ, যদি কৈছে কি পাতল পায়খানা হৈছে জ্বৰৰ লগত, তেতিয়াহ'লে কিন্তু খুব সোনকালে কোভিডৰ টেষ্টটো কৰাব। যদি কিবা কাৰণ পজিটিভ ওলায় আপোনাৰ শিশুৰোগ বিশেষজ্ঞৰ সৈতে আলোচনা কৰি যদি হোম আইচলেচনত হ'ব পাৰে হোম আইচলেচনতে ট্ৰিটমেণ্ট ষ্টাৰ্ট কৰিব পাৰে যদি সেই সুবিধা আপোনাৰ ঘৰত আছে। তাৰ লগতে কিন্তু হোম আইচলেচনত থকাৰ সময়ত যদি আপোনাৰ শিশুটিৰ গাত কিছুমান ডেঞ্জাৰ চাইন বা কিছুমান লক্ষণ দেখা দিয়ে, যদি 5 দিনৰ পিছতো জ্বৰ কম হোৱা নাই, যদি উশাহ নিশাহৰ কিছুমান কষ্ট দেখা দিয়ে, যদি আপোনাৰ শিশুটিয়ে ভাত খাব পৰা নাই, পানী খাব পৰা নাই, যদি পেচাব কমি গৈছে, যদি গাৰ অক্সিজেন পৰিমাণ কমি গৈছে যিটো আমি SPO2 বুলি কওঁ, যদি কমি গৈছে, তেতিয়াহ'লে কিন্তু অতি শীঘ্ৰে আপোনাৰ ওচৰৰ কোভিড হস্পিটেলত গৈ আপোনাৰ শিশুটি ট্ৰিটমেণ্ট যাতে আৰম্ভ কৰে। আশা কৰিছো এই সময়ত আপোনালোক সকলোৱে ভালে কুশলে থাকিব, সাৱধানে থাকিব। আপোনালোকে আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল AIR নিউজ গুৱাহাটী অথবা নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰিব। কোভিড-19 পৰিস্থিতিৰ বাবে শিলচৰৰ অসম বিশ্ববিদ্যালয়ৰ স্নাতক পৰ্যায়ৰ সকলো ষান্মাসিক পৰীক্ষাসমূহ বাতিল কৰা হৈছে। বিশ্ববিদ্যালয়খনৰ ষ্টেণ্ডিং কমিটি অব একাডেমিক কাউন্সিলৰ সভাত এই সিদ্ধান্ত গৃহীত হৈছে। অৱশ্যে পৰীক্ষা বাতিল হলেও পৰীক্ষাৰ্থীসকলৰ মূল্যায়নৰ পৰিকল্পনা যুগুত কৰিবলৈ এখন বিশেষজ্ঞ সমিতি গঠন কৰা হৈছে। এই সমিতিয়ে দাখিল কৰা প্ৰতিবেদনৰ ভিত্তিত ছাত্ৰ ছাত্ৰীসকলৰ মূল্যায়নৰ ব্যৱস্থা কৰা হ'ব। বাতিল হোৱা পৰীক্ষাসমূহৰ বিপৰীতে হোম এছাইনমেণ্ট দিয়া হ'ব বুলি বিশ্ববিদ্যালয়ৰ পঞ্জীয়ক প্ৰদোষ কিৰণ নাথে প্ৰকাশ কৰিছে। অৱশ্যে CBSEৰ অধীনত থকা পাঠ্যক্ৰমসমূহৰ পৰীক্ষা কোভিড পৰিস্থিতি সুস্থিৰ হলে অনুষ্ঠিত হোৱাৰ সম্ভাৱনাৰ কথাও তেওঁ উল্লেখ কৰে। ইপিনে আজিৰে পৰা আৰম্ভ হোৱা বিশ্ববিদ্যালয়খনৰ গৰম বন্ধ অহা 30 জুনত অন্ত পৰিব। অহা 1 জুলাইৰ পৰা নতুন ষান্মাসিকৰ পাঠদান অনলাইন ব্যৱস্থাৰে আৰম্ভ হ'ব। ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে অসমত কোভিড ৰোগীৰ আত্মীয়ই চিকিৎসকক প্ৰহাৰ কৰাৰ অভিযোগ সন্দৰ্ভত ব্যৱস্থা গ্ৰহণ কৰি ৰাজ্যখনৰ মুখ্য সচিব আৰু আৰক্ষী সঞ্চালক প্ৰধানৰ পৰা ব্যৱস্থা গ্ৰহণৰ প্ৰতিবেদন বিচাৰিছে। আয়োগে 4 সপ্তাহৰ ভিতৰত প্ৰতিবেদন দাখিল কৰাৰ নিৰ্দেশ দিছে।
প্ৰতিবেদনত অভিযোগৰ তদন্তৰ উপৰি অসম চৰকাৰে বিষয়টো সন্দৰ্ভত গ্ৰহণ কৰা প্ৰতিৰোধ আৰু শাস্তিমূলক ব্যৱস্থাৰ কথা উল্লেখ কৰি দেশৰ আগশাৰীৰ স্বাস্থ্যকৰ্মীসকলৰ সুৰক্ষা নিশ্চিত কৰাৰ বাবে তাৎক্ষণিকভাৱে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈকো কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ক আহ্বান জনাইছে। কামৰূপ আৰক্ষীয়ে ড্ৰাগছৰ বিৰুদ্ধে চলোৱা অভিযানত কালি বৃহৎ সফলতা লাভ কৰিছে। কালি কামৰূপ আৰু মহানগৰ আৰক্ষীয়ে যুটীয়া অভিযান চলাই চুবুৰীয়া ৰাজ্য মেঘালয়ৰ পৰা নগদ ধনসহ বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হয়। আৰক্ষীৰ সূত্ৰৰ অনুসৰি মেঘালয়ৰ মাইখুলিত অভিযান চলাই 2 কোটি টকা মূল্যৰ ব্ৰাউন চুগাৰ, 1.5 কোটি টকা মূল্যৰ নিচাযুক্ত টেবলেট আৰু 3,70,000 টকা উদ্ধাৰ কৰে। আৰক্ষীয়ে এই সন্দৰ্ভত দুগৰাকী মহিলাক আটক কৰি জেৰা অব্যাহত ৰাখিছে। বৰপেটা জিলাৰ ময়নবৰীত কালি বজ্ৰপাতত এজন যুৱকৰ মৃত্যু হোৱাৰ লগতে এজন কিশোৰ গুৰুতৰভাৱে আহত হয়। বেকী নৈৰ পাৰত সংঘটিত এই ঘটনাত প্ৰাণ হেৰুওৱা যুৱকজনৰ নামৰ প্ৰসেনজিৎ ঘোষ আৰু আহত কিশোৰজন আব্বু বক্কৰ ছিদ্দিক বুলি জানিব পৰা গৈছে। কিশোৰজনক সংকটজনক অৱস্থাত বৰপেটাৰ ফখৰুদ্দিন আলী আহমেদ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ধুবুৰীৰ উপায়ুক্ত আন্নামুথন MPয়ে কালি জিলাখনৰ গংগাধৰ নদীৰ গৰাখহনীয়া বুজ ল'বলৈ চুটকুমাৰ অন্তৰ্গত ভোলাৰখা গাঁৱৰ নৈপৰীয়া অঞ্চল পৰিদৰ্শন কৰে। কৰদাতাসকলক আধুনিক সুবিধাজনক আৰু সুচল মাধ্যম প্ৰদান কৰাৰ উদ্দেশ্যে আয়কৰ বিভাগে কাইলৈ অনলাইনযোগে ৰিটাৰ্ণ দাখিল কৰাৰ বাবে www.incometax.gov.in শীৰ্ষক এটা নতুন পৰ্টেল মুকলি কৰিব। নতুন কৰদাতাসকলৰ বাবে অনুকূল এই পৰ্টেলটোৰ জৰিয়তে আয়কৰ দাখিলৰ প্ৰক্ৰিয়া তৎকালে আৰম্ভ কৰিব পৰা যাব আৰু কৰদাতাসকলে শীঘ্ৰে ধন ঘূৰাই পাব। কৰদাতাসকলে কি কি নথিপত্ৰ আৰু স্পষ্টীকৰণ দিব লাগিব সেই বিষয়ে এখন একক ডেশবৰ্ডত প্ৰদৰ্শন কৰা হ'ব। বিত্ত মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে পৰ্টেলটোত বিভিন্ন প্ৰশ্নৰ উত্তৰ প্ৰদানত বিনামূলীয়া সুবিধা থাকিব আৰু কৰদাতাসকলে ইয়াত নিজৰ দৰমহা, গৃহ সম্পত্তি, ব্যৱসায় আৰু অন্য তথ্য আপডেট কৰিব পাৰিব। নতুন কৰ আদায় ব্যৱস্থাটোত অগ্ৰিম কৰৰ কিস্তি জমা দিয়াৰ অন্তিম তাৰিখ 18 জুনৰ পাছত আৰম্ভ কৰা হ'ব। যোৱাবাৰৰ চেম্পিয়ন ৰাফেল নাডাল আৰু বিশ্বৰ 1 নম্বৰ স্থানৰ খেলুৱৈ নভাক জকোভিক ফ্ৰেন্স অপেন টেনিছ প্ৰতিযোগিতাৰ পুৰুষৰ ছিংগলছৰ চতুৰ্থ ৰাউণ্ডত প্ৰৱেশ কৰিছে। স্পেইনৰ নাডালে কালি তৃতীয় পৰ্যায়ৰ এখন খেলত ইংলেণ্ডৰ কেমৰন নৰিক 6-3, 6-3, 6-3 ছেটত পৰাস্ত কৰাৰ বিপৰীতে জকোভিকে লিথুৱানিয়াৰ ৰিচাৰ্ডক বেয়াংকিছক 6-1, 6-4, 6-1 ছেটত পৰাজিত কৰি চতুৰ্থ ৰাউণ্ডত স্থান নিশ্চিত কৰে। ছুইজাৰলেণ্ডৰ ৰজাৰ ফেডাৰাৰে প্ৰতিযোগিতাৰ পুৰুষৰ ছিংগলছৰ প্ৰি কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে। ফেডাৰাৰে তৃতীয় ৰাউণ্ডত জাৰ্মানীৰ ডমিনিক কৈফেৰক 7-6, 6-7, 7-6, 7-5 ছেটত পৰাস্ত কৰে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতখনৰ প্ৰথম পৃষ্ঠাত চমু অৱলোকন আগবঢ়াইছে পৰিস্মিতা দিহিঙীয়াই। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহত কেইবাটাও গুৰুত্বপূৰ্ণ বাতৰিয়ে প্ৰথম পৃষ্ঠাত স্থান লাভ কৰিছে। সচেতনতাৰ বাবে জীৱন ৰক্ষা পৰিছে বহু বয়োবৃদ্ধ ৰোগীৰ, কোভিডৰ বিৰুদ্ধে যুঁজত বিজয়ী অখেতিপৰ, মেকানিকেল ভেণ্টিলেটৰৰ পৰা জীৱনলৈ প্ৰত্যাৱৰ্তন ভূপেন কলিতাৰ শিৰোনামৰ ইতিবাচক বাতৰি দুটা আজি দৈনিক অসম কাকতে প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। পৰিৱেশ দিৱসত গান্ধী মণ্ডপত বৃক্ষৰোপণ, BTRৰ ৰাইমনা বনাঞ্চলক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা মুখ্যমন্ত্ৰীৰ বাতৰিটো আজি প্ৰকাশিত অসমীয়া প্ৰতিদিন কাকতৰ লগতে দৈনিক অসম, নিয়মীয়া বাৰ্তা, দৈনিক জনমভূমি আৰু আমাৰ অসম আদি প্ৰায়কেইখন বাতৰি কাকতে প্ৰথম পৃষ্ঠাত পৰিৱেশন কৰিছে। ইপিনে দৈনিক অসম কাকতে হাত ভনীৰ বিবাদ নিষ্পত্তি, ড্ৰাগছৰ আন্তঃৰাষ্ট্ৰীয় চক্ৰ উৎখাত, জুলাইত দুদিনীয়া ভ্ৰমণসূচীলৈ পূৰ্বোত্তৰলৈ গৃহমন্ত্ৰী অমিত শ্বাহ শিৰোনামৰ বাতৰিকেইটাক প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। অসমীয়া প্ৰতিদিন কাকতে নলবাৰীৰ পাগলাদিয়াৰ সূতে উটুৱাই নিলে নিৰ্মীয়মান দলঙৰ ছাইড গ্ৰেডিং, কথম্পি প্ৰাণৰক্ষা 6 শ্ৰমিকৰ, নিয়মীয়া বাৰ্তা কাকতে নীতি আয়োগৰ সকিয়নি, জনগণ সজাগ সচেতন নহলে নামি আহিব ভয়ংকৰ সংসাৰ শিৰোনামৰ বাতৰিকেইটা প্ৰথম পৃষ্ঠাত স্থান দিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিত আছে মুখ্য অভিযন্তাক লগত লৈ ভিডিঅ' কনফাৰেন্স, আধৰুৱা মথাউৰিৰ কাম ক্ষিপ্ৰতাৰে সমাপ্ত কৰিবলৈ মন্ত্ৰী পীয়ুষৰ নিৰ্দেশ, মেঘালয়ৰ মাইখুলিত মহানগৰ আৰক্ষীৰ অভিযান, 3.5 কোটি টকাৰ ব্ৰাউন চুগাৰ, নিচাযুক্ত টেবলেট জব্দ ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিত চমু অৱলোকন। ধন্যবাদ পৰিস্মিতা। শেষত প্ৰধান বাতৰিকেইটা আকৌ এবাৰ। গুৱাহাটী মহানগৰীক স্মাৰ্ট চিটি হিচাপে গঢ়ি তোলাৰ প্ৰস্তাৱত সন্নিৱিষ্ট প্ৰাথমিক প্ৰকল্পসমূহ শীঘ্ৰে ৰূপায়ণ কৰিবলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ।
আৰু অসমত কোভিডৰ সংক্ৰমণ 3.26% হ্ৰাস, আৰোগ্যৰ হাৰ 86.9%। আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিল।